নমস্কাৰ সকলোকে মৰম আৰু সম্ভাষণ জনাই আজি এটা সুন্দৰ ব্লগ লৈ আহিছো আশা ৰাখিছো প্ৰথমৰ পৰা শেষলৈকে চাব আৰু যিসকলে নতুনকৈ চাই আছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি থব প্ৰতিটো ভিডিঅ'তে মই কিবা নহয় কিবা এটা আপোনালোকলৈ আগবঢ়াও সেয়েহে আজিও লৈ আহিছো চাবচোন আৰু ভিডিঅ'বিলাক সদায় আগনাখন কৰিম আৰু ৰাতিপুৱাই আপলোড কৰিম মই এই ভিডিঅ'টো যোগেদি আপোনালোকক কৈ থব বিচাৰিছো মানে দিনটো কেমেৰাত বন্দী কৰি ৰাখিম আৰু ধৰক ৰাতিপুৱাই আপোনালোকলৈ লৈ আহিম কাৰণ মই কাৰিকৰ কাম কৰিব লাগে আৰু বিভিন্ন ধৰণৰ কাম আছে মোৰ বহুত ব্যস্ততাৰ মাজতে থাকো তাৰ মাজতে কেমেৰাত বন্দী কৰি আপোনালোকলৈ লৈ আহো সদায় ৰাতিপুৱাই ভিডিঅ'বিলাক আপলোড কৰিম দিনটো কেমেৰাত বন্দী কৰি ৰাখিম আকৌ এবাৰ কৈছো সেয়েহে সকলোৱে সহায় জনাব এতিয়া আপোনালোকে বহুত সহায় জনাইছে এই ভিডিঅ'টো যোগেদি বহুত ধন্যবাদ আগলৈও এনে ধৰণে সহায় জনাই যাব আহক এতিয়া বেছিকৈ কথা নাপাতো আৰু আজিনো মই আপোনালোকলৈ কি লৈ আহিছো প্ৰথমৰ পৰা শেষলৈকে চাওক আৰু শেষত সুন্দৰকৈ এটা কমেণ্ট কৰিব দেই আহক এতিয়া মই আজি ব্লগটো মই আৰম্ভ কৰোঁ বন্ধু বান্ধৱীসকল আজি আপোনালোকলৈ লৈ আহিছো এটা সুন্দৰ ব্লগ আৰু লগতে লৈ আহিছো ভোট জলকীয়া আচাৰ আজি মই পাকঘৰৰ পৰাই আৰম্ভ কৰিছো প্ৰথমতে কৈছো আৰু এইখন কেঁচিয়ে মই ভোট জলকীয়া কাটো প্ৰায়ভাগ এনেকৈ বনাই থাকোঁ তথাপিতো আজি ভাবিলোঁ আপোনালোকৰ মাজলৈ লৈ আহোঁ এয়া জাতি জলকীয়া মানে কৃষ্ণ জলকীয়া ভোট জলকীয়া ৰসগোল্লা এইবিলাক পাকঘৰতে আছোঁ সেয়েহে কেমেৰাটো ইফালে সিফালে অকণমান পকাই দিছোঁ আৰু কিনো আছে কিনো ৰেডি কৰি লৈছোঁ সকলোখিনি দেখুৱাই দিছোঁ আনফালে এয়া ভোল কাটি থকা হৈছে আৰু পিঁয়াজ গুচাই আছে চব্জি বনাবলৈ ভোলৰ এখন তৰকাৰী বনাম সুন্দৰকৈ আৰু বিভিন্ন ধৰণৰ চব্জি এয়া তিতাকেৰেলা ভাতকেৰেলা আৰু কুন্দুলি জলকীয়া আচাৰ বনাবলৈ ৰেডি কৰি থৈছোঁ মানে আনি থৈছোঁ আৰু সপ্তাহিক বজাৰ গ'ল শনিবাৰে আজি দেওবাৰে মই আপোনালোকক ব্লগটো বনাইছোঁ কিন্তু সোমবাৰে ৰাতিপুৱাহে আপোনালোকে চাবলৈ পাব এতিয়া মই ভোট জলকীয়াখিনি কাটিব লৈছোঁ নমস্কাৰ দেই ভোট জলকীয়া কাটিব লৈছোঁ একদম গৰমত ইফালে বহুতেই গৰম এইকেইদিন তাৰ মাজতে আৰু ভোট জলকীয়া ছিজন এইটো এতিয়া যদি মই আচাৰখিনি নবনাওঁ পাছত ভোট জলকীয়া নাপাম ন কেনেকৈনো বনাম এয়া ভোট জলকীয়াতে কাটি আছোঁ ভোট জলকীয়া কাটিবলৈ এক্সট্ৰাকৈ কেঁচি এখন থাকিব লাগে কেঁচিয়েদি কাটিলে মানে হাতত নালাগে আৰু ভাল আৰু নিশ্চয় আপোনালোকে বুজি পাইছে এয়া এনেধৰণে কাটি আছোঁ আৰু কেনেধৰণে কাটিছোঁ কি কৰিছোঁ সকলোখিনি দেখুৱাব বিচাৰিছোঁ ভোট জলকীয়াখিনি এইটো পদ্ধতিয়ে কাটি ৰ'দত শুকুৱাব লাগে তেতিয়া ভিতৰৰ যিটো পানীটো একেবাৰে শুকাই যাব আৰু পানীটো মানে আপোনাৰ থাকিলে আচাৰখিনি বেয়া হ'ব এয়া সকলোখিনি ৰেডি কৰিছোঁ আনফালে ভোট জলকীয়া যদি কেনেবাকৈ হাতত পুৰে এটুকুৰা নেমু ফালি ৰেডি কৰি ৰাখিছোঁ মানে নেমু লগাই দিলে আপোনাৰ নেমু ৰস আৰু লগাই দিলে কেতিয়াও আপোনাৰ হেৰি নহয় জ্বলা গোন্ধটো মানে আঁতৰি যায় আৰু জ্বলা ভাৱটো আঁতৰি যায় ভোট জলকীয়া কাটি আছোঁ এইফালে ভোলৰ চব্জিও বনাই আছোঁ দেখুৱাই দিছোঁ অকণমান আপোনালোকক মানে কামখিনি মানে হোটেলৰ চৌকাতে কৰি আছোঁ আৰু সেয়েহে দেখুৱাইছোঁ ভোলৰ তৰকাৰী এখন বনাইছোঁ লগতে ফালি কুন্দুলি দি দিছোঁ কুন্দুলি ফুল একদম কোমলীয়া খাই মানে বহুতেই ভাল লাগিব নিৰামিষ একেবাৰে আজি ছানডে দিনাখন কৰিছোঁ ভিডিঅ'টো দেই আকৌ এবাৰ কৈছোঁ মানে ছানডে দিনাখন কৰিছোঁ আৰু একেবাৰে মনডে মৰ্ণিঙত দেখিবলৈ পাব ভোলখিনি কি ধুনীয়াকৈ সিজিলে চাওক ৰংটোও ধুনীয়া হ'ল এয়া বাকী দেখুৱাই আছোঁ এইফালে এয়া জলকীয়া কাটি হৈ গ'ল মানে ইটো সিটো কেমেৰা পকাই থাকোঁতে এইফালে মই জলকীয়া কাটি এয়া হৈ গ'ল আৰু এতিয়া ৰ'দত দিমগৈ চৰ্টৰ ওপৰলৈ যাওঁগৈ চৰ্টৰ ওপৰতে ৰ'দত দিব লাগিব এয়া দেখুৱাই দিছোঁ এয়া চাওকচোন ৰ'দত দিয়াৰ লগে লগে সুন্দৰকৈ শুকাই উঠিলে পানীখিনিয়ে শুকুৱাইছোঁ মই গোটেই জলকীয়াখিনি শুকুৱাই পেলোৱা নাই ভোট জলকীয়া যদি গোটেই শুকুৱাই পেলাই তেতিয়া আচাৰ বনাই ইমান ভাল নালাগিব খাবলৈ আনফালে মই এয়া তেল গৰম কৰি লৈছোঁ সৰিয়হৰ তেল এইটো তেল গৰম কৰা আচাৰ বনোৱা কেৰাহীয়ে এয়া পাঁচফোৰণ দি দিলোঁ 2 চামুচ অলপ বেছিকৈ লৈছোঁ তেল কাৰণ ভোট জলকীয়াখিনি বহুত বেছি আপোনালোকে লক্ষ্য কৰিছে
এয়া চব শুকাই পৰিলে এয়া আদা আৰু নহৰু মই যিকোনো আচাৰ বনালে আদা আৰু নহৰু দিওঁ এতিয়া মই আদা নহৰুখিনিও তেলখিনিতে ঢালি দিলোঁ ইয়াত যিটো পানী আছে শুকাই যাব তেলে পুৰি পেলাব এয়া বহুত উতলাই লৈছোঁ তেলখিনি মানে সৰিয়হৰ তেল এয়া চাওক এতিয়া সকলোখিনি মিশ্ৰণ কৰিম আৰু হালধি আৰু নিমখ অলপ মানে দি দিছোঁ ইয়াত এয়া নিমখ আপোনাৰ সোৱাদ অনুসৰি নিমখ কিমান দিব লাগে তাৰ জোখমতে দিছোঁ আৰু লগতে হালধি দি দিছোঁ এয়া হালধি দি দিছোঁ অকণমান বেছিকৈ দিছোঁ ধুনীয়া হ'ব আকৌ ৰংটো ন দেখিবলৈ ভোট জলকীয়া এনেও ৰং এটা আছেই বাৰু নিজৰ ৰং এটা লগতে আৰু অকণমান হালধি দি দিছোঁ যেতিয়া ভোট জলকীয়া তেল অকণমান উলিয়াই খাওঁতে বৰ ধুনীয়া লাগিব ভোট জলকীয়াখিনি মই এটা বটুৱাত ভৰাই ল'লোঁ এইটো বটুৱা বুলি কয় আমাৰ ফালে অকণমান বেছিকৈ বনাইছোঁ বটুৱাতে থৈ দিছোঁ দুদিনমানৰ পাছত চিচাৰৰ বৈয়ামত ভৰাম বৰ্তমান চিচাৰৰ বৈয়াম মোৰ হাতত নাই সেয়েহে এই বটুৱাটো সুন্দৰকৈ ধুই শুকুৱাই লৈছোঁ আৰু আপোনাৰ ভোট জলকীয়াখিনি ভৰাই সকলো মছলাখিনি মানে তেলখিনি যে এয়া চব যোগ কৰি দিছোঁ সুন্দৰকৈ ইয়াত আপোনালোকক দেখুৱালোৱে হালধি নিমখ আদা নহৰু আৰু অলপ পাঁচফোৰণ দিছোঁ বেলেগ একো নাই দিয়া এয়া তেল অলপ বেছিকৈ দিব লাগিব সেয়া চব মই তেলখিনি বেছিকৈ লোৱা অৰ্থ এইটোৱে এনেধৰণে পূৰা মানে ডুব গৈ থাকিব লাগিব নহ'লে বেয়া হৈ যাব সুন্দৰকৈ ভৰালোঁ বটুৱাটোত ভৰাই পেলাই এতিয়া ৰাখি দিম আৰু আনফালে আপোনালোকক দেখুৱাইছোঁ ক'তনো ৰাখিছোঁ এয়া চাওক টোটেল 52 বিধ আচাৰ বনালোঁ মই 52 বিধ আচাৰ বনাই এনেধৰণে থৈছোঁ এয়া কলপচলা আচাৰ বনাই থৈছোঁ আৰু বৈয়ামত ভৰাবলৈ ইয়াত এইকাৰণে আচাৰেই আচাৰ আমৰ আচাৰ কলডিলৰ আচাৰ কলপচলা আচাৰ কাচকলৰ আচাৰ তাৰপৰা আপোনাৰ চেংমৰা আচাৰ বহুত আচাৰ আছে বগৰী তেতেলী কুন্দুলি আচাৰ দাংবডি আচাৰ এয়া কিমান বৈয়াম আছে দেখিছে নাই হিচাপেই নাই মানে মই হিচাপ কৰি থোৱা নাই এয়া চাওক আৰু জলকীয়া এয়া ধুনীয়া ধুনীয়াকৈ গুচাই থৈছোঁ ৰ'দত দি থৈছোঁ সেয়াও মই আচাৰ বনাম কেনেধৰণে বনাম সকলোখিনি আপোনালোকক দেখুৱাম আপোনালোকে আদৰি ল'ব আৰু শেষত সকলোকে মৰম আৰু সম্ভাষণ জনাই আজিলৈ আহিছোঁ আপোনালোকে প্লিজ কমেণ্ট কৰিব কেনেকুৱা লাগিলে আজি ব্লগটো চাই আৰু আপোনালোকেও এনেধৰণে সম্ভৱ হ'লে বনাবচোন ভোট জলকীয়া আচাৰ